ভাৰতক সতৰ্কবাণী আমেৰিকাৰ। চীনৰ প্ৰসংগৰে ভাৰতক ধমক আমেৰিকাৰ। ভাৰতক সকীয়াই দিলে আমেৰিকাৰ ডেপুটি এন এছ এ দলীপ সিংহে। ৰাছিয়াৰ ওপৰত আমেৰিকাৰ নিষেধাজ্ঞা উলংঘ কৰা দেশবোৰে গুৰুতৰ পৰিণামৰ সন্মুখীন হ'ব লাগিব বুলি কৰে মন্তব্য। ৰাছিয়াক সমৰ্থন কৰা বাবেই ভাৰতক চীনৰ প্ৰসংগৰে ভাবুকি দিলে এন এছ এ দলীপ সিংহে। তেওঁ ক'লে ভৱিষ্যতে চীনে এল এ চি উলংঘা যদি কৰে তেন্তে ৰাছিয়াই ভাৰতৰ সহায়ৰ বাবে আগবাঢ়ি আহিব বুলি আশা নকৰাই ভাল। দুদিনীয়া ভাৰত ভ্ৰমণলৈ অহা আমেৰিকাৰ ডেপুটি এন এছ এ দলীপ সিঙে কয়, আমেৰিকাই নিবিচাৰে কোনো দেশে ৰাছিয়াৰ কেন্দ্ৰীয় বেংকৰ সৈতে বিত্তীয় লেনদেন কৰক। আৰু এনেদৰে কেইবাটিও প্ৰসংগৰে ভাৰতক সতৰ্কবাণী দিলে আমেৰিকাই। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8। ভাৰতক সতৰ্কবাণী আমেৰিকাৰ। চীনৰ প্ৰসংগৰে ভাৰতক ধমক আমেৰিকাৰ। ভাৰতক সকীয়াই দিলে আমেৰিকাৰ ডেপুটি এন এছ এ দলীপ সিংহে। ৰাছিয়াৰ ওপৰত আমেৰিকাৰ নিষেধাজ্ঞা উলংঘ কৰা দেশবোৰে গুৰুতৰ পৰিণামৰ সন্মুখীন হ'ব লাগিব বুলি কৰে মন্তব্য। ৰাছিয়াক সমৰ্থন কৰা বাবেই ভাৰতক চীনৰ প্ৰসংগৰে ভাবুকি দিলে এন এছ এ দলীপ সিংহে। তেওঁ ক'লে ভৱিষ্যতে চীনে এল এ চি উলংঘা যদি কৰে তেন্তে ৰাছিয়াই ভাৰতৰ সহায়ৰ বাবে আগবাঢ়ি আহিব বুলি আশা নকৰাই ভাল। দুদিনীয়া ভাৰত ভ্ৰমণলৈ অহা আমেৰিকাৰ ডেপুটি এন এছ এ দলীপ সিঙে কয়, আমেৰিকাই নিবিচাৰে কোনো দেশে ৰাছিয়াৰ কেন্দ্ৰীয় বেংকৰ সৈতে বিত্তীয় লেনদেন কৰক। আৰু এনেদৰে কেইবাটিও প্ৰসংগৰে ভাৰতক সতৰ্কবাণী দিলে আমেৰিকাই। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8। ভাৰতক সতৰ্কবাণী আমেৰিকাৰ। চীনৰ প্ৰসংগৰে ভাৰতক ধমক আমেৰিকাৰ। ভাৰতক সকীয়াই দিলে আমেৰিকাৰ ডেপুটি এন এছ এ দলীপ সিংহে। ৰাছিয়াৰ ওপৰত আমেৰিকাৰ নিষেধাজ্ঞা উলংঘ কৰা দেশবোৰে গুৰুতৰ পৰিণামৰ সন্মুখীন হ'ব লাগিব বুলি কৰে মন্তব্য। ৰাছিয়াক সমৰ্থন কৰা বাবেই ভাৰতক চীনৰ প্ৰসংগৰে ভাবুকি দিলে এন এছ এ দলীপ সিংহে। তেওঁ ক'লে ভৱিষ্যতে চীনে এল এ চি উলংঘা যদি কৰে তেন্তে ৰাছিয়াই ভাৰতৰ সহায়ৰ বাবে আগবাঢ়ি আহিব বুলি আশা নকৰাই ভাল। দুদিনীয়া ভাৰত ভ্ৰমণলৈ অহা আমেৰিকাৰ ডেপুটি এন এছ এ দলীপ সিঙে কয়, আমেৰিকাই নিবিচাৰে কোনো দেশে ৰাছিয়াৰ কেন্দ্ৰীয় বেংকৰ সৈতে বিত্তীয় লেনদেন কৰক। আৰু এনেদৰে কেইবাটিও প্ৰসংগৰে ভাৰতক সতৰ্কবাণী দিলে আমেৰিকাই। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8। ভাৰতক সতৰ্কবাণী আমেৰিকাৰ। চীনৰ প্ৰসংগৰে ভাৰতক ধমক আমেৰিকাৰ। ভাৰতক সকীয়াই দিলে আমেৰিকাৰ ডেপুটি এন এছ এ দলীপ সিংহে। ৰাছিয়াৰ ওপৰত আমেৰিকাৰ নিষেধাজ্ঞা উলংঘ কৰা দেশবোৰে গুৰুতৰ পৰিণামৰ সন্মুখীন হ'ব লাগিব বুলি কৰে মন্তব্য। ৰাছিয়াক সমৰ্থন কৰা বাবেই ভাৰতক চীনৰ প্ৰসংগৰে ভাবুকি দিলে এন এছ এ দলীপ সিঙে। তেওঁ ক'লে ভৱিষ্যতে চীনে এল এ চি উলংঘা যদি কৰে তেন্তে ৰাছিয়াই ভাৰতৰ সহায়ৰ বাবে আগবাঢ়ি আহিব বুলি আশা নকৰাই ভাল। দুদিনীয়া ভাৰত ভ্ৰমণলৈ অহা আমেৰিকাৰ ডেপুটি এন এছ এ দলীপ সিঙে কয়, আমেৰিকাই নিবিচাৰে কোনো দেশে ৰাছিয়াৰ কেন্দ্ৰীয় বেংকৰ সৈতে বিত্তীয় লেনদেন কৰক। আৰু এনেদৰে কেইবাটিও প্ৰসংগৰে ভাৰতক সতৰ্কবাণী দিলে আমেৰিকাই। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।